ঢকুৱাখানৰ সন্ধানহীন ঠিকাদাৰ সুনীল গগৈক বিচাৰি চি আই ডিৰ তদন্ত অব্যাহত শনিবাৰেও তদন্তকাৰী দলে পত্নী পুত্ৰ ককায়েক ভতিজাক শালপতিয়েক জেৰা কৰিছিল লখিমপুৰ আৱৰ্ত ভৱনত দলৰ জেৰাত পৰিয়ালটো হাৰাশাস্তিৰ সন্মুখীন হোৱাৰ অভিযোগ উঠিছে আপোনালোকক খবৰ দিবলৈ ওলাইছে যিহেতু নেকি ঢকুৱাখানা সেই নিসংখ হত্যাকাৰীৰ ঘটনাৰ যিহেতু নেকি সেই নিশংকৰ হত্যাকাণ্ডৰ এতিয়া সেই তদন্ত শেষ হ'ব চি আই ডি এ চিনাক্ত কৰিছে সেই হত্যাকাৰী কোন দৰ্শক সকলক আপোনালোকক জনাবলৈ বিচাৰিছো যে সম্পূৰ্ণ ঊনপঞ্চাশটা দিন তদন্ত কৰাৰ সন্দৰ্ভত সম্পূৰ্ণ ঊনপঞ্চাশটা দিনত আজি চি আই ডি এ নিশ্চিত কৰিছে যে হত্যাকাৰী কোন হত্যাকাৰী কোন সেয়া নিশ্চিত কৰিছে চি আই ডি এ আৰু হত্যাকাৰী ক'ত লুকাই আছে সেয়া সম্পূৰ্ণকৈ নিশ্চিত কৰিছে চি আই ডি এ আমি দৰ্শকসকলক কৈ লও আৰু নাম জনাম দৰ্শকসকলক হত্যাকাৰী কোন আপোনালোকে সম্পূৰ্ণকৈ চাই থাকক মোৰ এই ভিডিঅ'টো তব ভিডিঅ'টো আৰম্ভ কৰোঁ আমি নাম জনাম হত্যাকাৰী কোনে কৰিছিলে আৰু কিয় কৰিছিলে হত্যা আৰু প্ৰকৃততে হত্যা ক'ত লুকাই আছে সকলো কথা জনাম এই ভিডিঅ'টোত আজিৰ দিনটোত নিশ্চিত কৰিছে হাপতীয়া ঢকুৱাখানাৰ হাপতীয়া গাঁৱৰ নিশংক হত্যাকাৰীৰ কাণ্ড যিহেতু নেকি চি আই টি এ নিশ্চিত কৰা হৈছিলে তাৰ কিয় নিশংগভাৱে হত্যা কৰিছিলে আৰু তাৰ দুৰ্বীত কোনে তেওঁ ৰচনা কৰিছিলে তেওঁৰ আচল মাষ্টাৰ মাইণ্ড কোন সেই হত্যাকাৰীৰ আচল মাষ্টাৰ মাইণ্ড কোন আমি দৰ্শকসকলে বিচাৰিছো যিহেতু নেকি সেই হত্যাকাণ্ড দুৰ্বিত সেই মাষ্টাৰ মাইণ্ড কোন যিহেতু নেকি সেই দুৰ্বিদ ৰচনা কৰা হৈছিলে গোগামুখত সাপতীয়াৰ পৰা প্ৰায় তেত্ৰিশ কিলোমিটাৰ দূৰত গোগামুখত সেই হত্যা কৰা ৰচনা সেই হত্যা কৰাৰ কাণ্ডটো ৰচনা কৰা হৈছিলে সেই দুৰ্বৃত্তই সেই হোটেলত চাহ খাই বহি সেই দুজন উগ্ৰপন্থীয়ে সেই হত্যাকাণ্ড ৰচনা কৰিছিল যিহেতু নেকি তেওঁলোকে আত্মসমৰ্পণ উগ্ৰপন্থী তেওঁ হ'ল সেই দুজন প্ৰফেচনেল কিলাৰ হয় সেই কিলাৰ দুজনে হত্যাকাৰীক সহায় কৰিছিলে যিহেতু নেকি সেই কিলাৰ দুজনে প্ৰফেচনেল কিলাৰ হয় আৰু হত্যাকাৰীক সেই দুজনেহে সহায় কৰিছিলে আৰু সেই এক তাৰিখে হত্যাকাৰী সংঘটিত কৰি গাঁৱত অঞ্চলৰে সেই ধেনু খানা অঞ্চলৰ গাঁৱত হত্যাকাৰী আত্মগোপন কৰি আছিল ধেনুখনা গাঁৱত আত্মগোপন কৰি থকাৰ পিছত দুই তাৰিখে আৰক্ষী আৰু সেই ঘটনাটো কেন্দ্ৰ কৰি সৃষ্টি হোৱা সেই পৰিৱেশ দূৰৰ পৰা নিৰীক্ষণ কৰিছিলে যিহেতু নেকি হত্যাকাৰীৰ মূল মাষ্টাৰ মাইণ্ড যিহেতু নেকি সেই দুই তাৰিখে গাড়ী লৈ দুই তাৰিখে সেই মাষ্টৰ মাইণ্ডটো ৰাওনা হৈছিলে ধেমাজিৰ দিশে ধেমাজিৰ মাজত থকা এটা ভাল হোটেল হোটেলত দুপৰীয়া আহাৰ গ্ৰহণ কৰি সেই হত্যাকাৰী আহ যিহেতুকে ধেমাজিৰ সেই হোটেলত ধুনীয়াকে আহাৰ গ্ৰহণ কৰি এ গুচি গৈছিল অৰুণাচললৈ যিহেতুকে সেই অৰুণাচলত আজিৰ পুৱাৰ পৰাই চি আই ডি এ তীৱ অভিযান ৰাখিছে যিহেতু নেকি অৰুণাচলৰ পাছিঘাটৰ চেপালৈকে যাব যিহেতু নেকি চি আই ডি দলে সেই হত্যাকাৰীয়ে যিহেতু নেকি অৰুণাচলত আগতে কাম কৰিছিলে আৰু যিহেতু নেকি সেই বাহিৰা কোম্পানীত অৰুণাচলৰ বাহিৰা কোম্পানীত আগতে কাম কৰি আছিলে আৰু এতিয়াও বৰ্তমান হত্যাকাৰীয়ে চাকৰি কৰি আছিলে এই অৰুণাচলৰ পাছিঘাটত আৰু অৰুণাচলৰ সেই হত্যাকাৰীৰ মূল অভিযুক্ত বহু আছে তেওঁৰ আত্মীয় মানুহ যিহেতু নেকি সেই অৰুণাচলৰ পাছিঘাটত এতিয়াও সেই হত্যাকাৰী আত্মগোপন কৰি আছে যিহেতু নেকি মূল মাষ্টাৰ মাইণ্ড যিহেতু নেকি হত্যাকাৰী এতিয়া অৰুণাচলত আত্মগোপন কৰি আছে পাছিঘাটত ত মোৰ ভিডিঅ'টো ইমানতে আছিলে তো আপোনালোকে মোৰ ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ আপোনালোকে ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰি জনাব ত ঠিক আছে নতুন এটা ভিডিঅ' লওক আপোনালোকক